আকৌ ৰক্ষকৰ ৰূপত ভক্ষক হাতগাঁও থানাৰ ভাৰপ্ৰাপ্ত বিষয়া কনিষ্টেবলৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে ন্যায় বিচাৰি এগৰাকী মহিলাক যিহেতু প্ৰাণে মৰাৰ চেষ্টা কৰিছিল অভিযোগ উত্থাপন হৈছে হাতগাঁও আৰক্ষীয়ে সেই মহিলাগৰাকী ইতিমধ্যে হাতগাঁও আৰক্ষীৰ বিৰুদ্ধে উত্থাপন হৈছে সেই অভিযোগ মহিলাগৰাকী হৈছে শ্বহীদ কৰ্ণেলৰ পত্নী তিনি মাহ পূৰ্বে কোনো অজ্ঞাত লোকে 10 লাখ টকা দাবী কৰিছিল মহিলাগৰাকীক ধন নিদিলে পুত্ৰক হত্যা কৰাৰ ভাবুকি দিছিল মহিলাগৰাকীক হাতগাঁও আৰক্ষীয়ে সমগ্ৰ ঘটনাটোত তিল মানুহ গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন হৈছে আৰু কনিষ্টেবল নিপেন কলিতাই গোচৰ নিষ্পত্তি কৰাৰ নামত লৈছিল ধন দুটা কিস্তিত 17,500 টকা লোৱাৰ অভিযোগ উত্থাপন হৈছে নিপেন কলিতাৰ বিৰুদ্ধে উপায়ন্তৰ মহিলাগৰাকীয়ে দুৰ্নীতি নিবাৰক শাখা আৰু চি আই ডিত ৰুজু কৰিলে গোচৰ ধন ঘূৰাই দিবলৈ অ' চি মঞ্জিত বুঢ়াগোহাঁয়ে থানালৈ মতাই পঠাই মহিলাগৰাকীক ভাৰপ্ৰাপ্ত বিষয়াৰ কোঠাত হত্যাৰ ভাবুকি দিয়ে বুলি অভিযোগ উত্থাপন হৈছে অ' চি কনিষ্টেবলে এই বিস্ফোৰক অভিযোগ উত্থাপন হৈছে দুৰ্ভগীয়া মহিলাগৰাকীয়ে তেওঁলোকৰ বিৰুদ্ধে এই বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে মহিলাগৰাকীৰ ভাষ্য আমি লাভ কৰিছোঁ তেওঁৰ মন্তব্য আগবঢ়াইছোঁ 3/9/2022 মই এখন এজাহাৰ দিবলৈ গৈছিলোঁ তেতিয়া সাতগাঁও থানা এজন চৌধুৰী মানে টু ষ্টাৰ এজন আছিলে তেখেতে তেতিয়া মই বহি আছোঁ মোক একো মতা নাছিল আৰু তেতিয়া মোৰ ওচৰত এজন হোমগাৰ্ড পঠিয়াই দিছিলোঁ হোমগাৰ্ডজনে বাহিৰত মাতি নি কৈছিলে যে আপুনি 500 টকা দিলেহে মানেহে কেছটো ল'ব তেতিয়া মই উপায় নাপাই চানমাৰী থানাত গৈছিলোঁ কিন্তু চানমাৰী থানাই ৰেচপণ্ড কৰিছে আৰু তেওঁলোকে লগে লগে এজন মানুহক এৰেষ্ট কৰি পিনি জেলত পঠিয়াই দিছে তাৰপিছত তেনেকৈ নাই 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 আকৌ সেই যিজন মূল অভিযুক্ত আছিলে তেখেতক ধৰা পৰা নাছিলে তেখেতৰ নামটো হৈছে কংকণ ভেদাচাৰী শৰ্মা কংকণ ভেদাচাৰী শৰ্মাই আকৌ পইচা 10 লাখ টকা বিচৰাত আৰু তেখেতে মোৰ ফেচবুকৰ জৰিয়তে কিবা এটা মানে চেলেঞ্জ কৰি দিছে মাৰিম বুলি কৈ দিছে যতে দেখে ততে মাৰিম বুলি সেইটো মোৰ মেছেজটো আছে আৰু সেই সংক্ৰান্তত মই সাতগাঁও থানাত এখন জাননী দিবলৈ গৈছিলোঁ এজাহাৰ জাননী এজাহাৰ হিচাপত নহয় মাত্ৰ মানুহজন আহিলে মোক মানে আপোনালোকে সহায় কৰিব এনেকৈ বুলি ক'বলৈ গৈছিলোঁ তেতিয়া ৰাতি অ' চি ছাৰে ক'লে যে আমাৰ মানুহ চিভিলত যাব তুমি ফোন কৰি মানুহজনৰ হাতত পইচা দিলে আমাৰ চিভিলত যোৱা পুলিচ কেইজনে মানুহজন এৰেষ্ট কৰিব এনেকৈ বুলি ক'লে মই অ' চি ছাৰ বিশ্বাসতে প্ৰতীক্ষা মেডিকেললৈকে মানুহজন আহিছিল এখন কলা পালচাৰ লৈ মই গৈছিলোঁ তেখেতে সুধিছিলে যে আপুনি কি পিন্ধি আহিছে তেতিয়া মই কৈছিলোঁ মই কলা এটা জেকেট পিন্ধি আহিছোঁ আৰু তেখেতে মানে মুখত কাপোৰ মাৰি আহিছে কলা কাপোৰ মাত্ৰ এখন মানে অকল চকুকেইটাহে ওলাইছে কিন্তু মানুহজন বগাকৈ ওখকৈ আছিল মুখ ঢাকি আহিছে তেখেতে তাৰপিছত তেতিয়া দেখি পিনি মই সাতগাঁও থানাত ফোন কৰিছিলোঁ ফোন কৰোঁতে প্ৰথম হিতেশ বসুমতাৰীয়ে ফোনটো মানে ক'ৰবাত থকা বুলি কৈছে আৰু কিন্তু কথাটো মোৰ লগত পাতিব ইচ্ছা নকৰিলে তেখেতে তাৰপিছত নিপেন কলিতা ছাৰক ফোন কৰিলোঁ নিপেন কলিতা ছাৰে তেতিয়া মোক ক'লে যে পইচা লাগিব তেতিয়া মই সুধিলোঁ কিমান পইচা তেখেতে কৈছে 2 লাখ তাৰপিছত তেখেতে নিজে অ' চি আৰু হিতেশ বসুমতাৰী ছাৰৰ নামটো লৈছে তেখেতৰ মুখেদিয়ে লৈছে মই যেনেকৈ সুধিছোঁ আৰু সম্পূৰ্ণ এইখিনি মোৰ ৰেকৰ্ডিং আছে আৰু তেখেতলোকে নিপেন কলিতা ছাৰে নিপেন কলিতাই 30 তাৰিখে মই এজাহাৰখন দিছোঁ আৰু 1 তাৰিখ আৰু 2 তাৰিখে 2 দিন মোৰ ঘৰৰ পৰা 15,000 টকা লৈ গৈছে মোক মানে ভাবুকি দিছিলে মই কি কাৰণে দিছিলে মই নিজেই নাজানো তেখেতে মোক কৈছিলে যে মই আছুৰ অফিচৰ পৰা কৈছোঁ মোক 10 লাখ টকা লাগিব নহ'লে আপোনাৰ ল'ৰাটো আপুনি বিচাৰি নাপায় এই কথাটো কৈছিলে আৰু সেই মানুহজন একদিন মোৰ ঘৰত মাকৰ বেমাৰ হোৱা বুলি পইচাও বিচাৰি আহিছিলে কোনে দেখাই দিছে মই সেইটো নাজানো তেখেতে কৈছে যে মোৰ মাৰ বেমাৰ পইচা মানে লাগে এনেকৈ বুলি কৈছিলে যেতিয়া তেখেতে মোক থানাৰ অ'চি ছাৰৰ সন্মুখতে যেতিয়া 3 দুজন কনিষ্টেবল এজন টু ষ্টাৰ থাকোঁতে খেদা মাৰি আহিছে ভিজিলেঞ্চত দিবলৈ কোন হয় বুলি এনেকৈ মানে খেদা মাৰি আহিছে অ'চি ছাৰ আছেই মুখৰ আগত তেতিয়া অ'চি ছাৰে একো নাকয় মই কান্দিছোঁ মানে তেতিয়া কান্দিলত তেখেতলোকে মানে কৈছে হ'ব হ'ব তেখেতক বাহিৰত উলিয়াই পঠিয়ালে পঠিওৱাৰ পিছত মই ক'লোঁ এটা কেছ দিওঁ যিটো কেছ দিছিলোঁ মই সেই কেছটো মই তুলি নলওঁ বুলি কৈছিলোঁ ইমানেই বেয়া লাগিলে জু জবচ কৰি মোৰ পৰা এটা চাইন লৈছে তেখেতলোকে লিখি লৈছে তাৰপিছত আকৌ মই চি এম ছাৰৰ অফিচত ফোন কৰিলোঁ চি এম ছাৰৰ অফিচত ক'লে যে মানে তেখেতৰ এটা মানে নম্বৰ দিলে সেই টুইটত মই দি দিলোঁ চি এম ছাৰক গোটেইখিনি
সমগ্র বিষয় সন্দৰ্ভত আমি সবিস্তাৰে কথা পাতিম আমাৰ জ্যেষ্ঠ সাংবাদিক বিনয় কলিতাৰ সৈতে। বিনয়, আপোনাৰ ওচৰলৈ আহিছোঁ। আৰক্ষীৰ বিৰুদ্ধে বহু ধৰণৰ আচলতে পূৰ্বতে অভিযোগ আছে, বিভিন্ন ধৰণৰ এনেধৰণৰ অভিযোগ উত্থাপন হৈ আহিছে বা ৰক্ষকে এক প্ৰকাৰ ভক্ষকৰ ৰূপ লোৱা বিভিন্ন উদাহৰণ আছে। কিন্তু এই যি ঘটনা মহিলাগৰাকীয়ে উত্থাপন কৰিছে, মহিলাগৰাকীৰ এই যি আচলতে গোচৰ, এই গোচৰ বা এই সমগ্ৰ প্ৰক্ৰিয়াটোত আৰক্ষীয়ে সহায় কৰিবৰ কাৰণে নিজেই ঘোচ লৈছে বা চাঞ্চল্যকৰ যি অভিযোগ উত্থাপন হৈছে, ইয়াৰ পাছত আচলতে অসম আৰক্ষীয়ে লাজ পাব লাগে। বিনয় কলিতা, হয় নিশ্চয়কৈ, আচলতে এক চাঞ্চল্যকৰ ঘটনা সাতগাঁৱত সংঘটিত হৈছিলে আৰু আৰক্ষীৰ বাবে লাজ লগা এখন ছবি। আচলতে দুজন আৰক্ষী বিষয়াৰ বিৰুদ্ধে, এজন আৰক্ষী বিষয়া, এজন কনিষ্টেবলৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ আনিছে মহিলাগৰাকী। আৰু মহিলাগৰাকী হ'ল এজন কৰ্ণেলৰ পত্নী, আৰু কৰ্ণেলৰ পত্নী মানে তেওঁ দেশৰ বাবে সেৱা কৰিছিল। সেইজন কৰ্ণেলৰ পত্নীক আচলতে এনেদৰে ধন দাবী কৰা হৈছিলে। আচলতে এটা গোচৰ, এজন লোকে, তেওঁক অজ্ঞাত লোক এজনে তেওঁক ধন দাবী কৰিছিলে, 10 লাখ টকা দাবী কৰিছিলে। আচলতে মহিলাজনীৰ লগত ধন থকা কথাটো জানিছিলে, প্ৰায় বহুতখিনি টকা আচলতে স্বামীক যি ধন আচলতে পেঞ্চনৰ ধন বা এই ধন তেওঁ লাভ কৰিছিলে সেই টকা থকা বুলি আচলতে জানিছিলে সেই অজ্ঞাত লোকে। আৰু তাৰপিছতে 10 লাখ টকা দাবী কৰিছিলে আৰু নহ'লে পুত্ৰক হত্যা কৰা ভাবুকি দিছিলে। আৰু তাৰপিছতে মহিলাগৰাকীয়ে সাতগাঁও আৰক্ষীৰ কাষ চাপিছিলে, কিন্তু সাতগাঁও আৰক্ষীত গৈ তেওঁ যি আচলতে আৰক্ষীৰ পৰা যিধৰণৰ আৰক্ষীয়ে যিধৰণৰ ব্যৱস্থা ল'ব লাগিছিলে সেই ব্যৱস্থা নল'লে। এটা এখন নাটক ৰচনা কৰা হৈছিল, যে নাটক ৰচনা কৰিছিল যে যিজনে আপোনাক ধন বিচাৰিছে সেই ধন আপুনি অনাৰ বাবে আপুনি তেওঁক মতাই পঠাওক। আৰু সেইমতে মহিলাগৰাকীয়ে প্ৰতীক্ষা হস্পিটেলৰ কাষত, বৰবাৰী প্ৰতীক্ষা হস্পিটেলৰ কাষত তেওঁক মতাই পঠাইছিলে, এখন পালচাৰ বাইকত আহিছিলে। আৰু নিপেন কলিতাক সেই মুহূৰ্তত যিজন কনিষ্টেবল, সেই নিপেন কলিতাক সেই কথাখিনি কৈছিলে, কিন্তু নিপেন কলিতাই কোনো ধৰণৰ গুৰুত্ব নিদিলে। আৰু তাৰপিছত নিপেন কলিতাই তেওঁক ধন দাবী কৰিলে, 15,000 টকা তেওঁৰ পৰা 2টা কিস্তিত ল'লে। আৰু তাৰপিছতে মহিলাগৰাকীক সেই কথা, তাৰপিছত তেওঁ তেতিয়া CID আৰু দুৰ্নীতি নিবাৰক শাখাৰ কাষ চাপিলে, তেওঁ গোচৰ ৰুজু কৰিলে। আৰু ৰুজু কৰাৰ পিছতে যেতিয়াই তদন্ত আৰম্ভ কৰিলে দুয়োটা তদন্তকাৰী সংস্থাই, তেতিয়াই আচলতে যিজন OC ভাৰপ্ৰাপ্ত বিষয়া মঞ্জিত বুঢ়াগোহাঁই তেওঁক থানালৈ মতাই পঠাই তেওঁক ভাৰপ্ৰাপ্ত বিষয়াৰ কোঠাতে আচলতে তেওঁক ভাবুকি দিলে, পুনৰ হত্যা কৰা ভাবুকি দিলে। সংবাদ মাধ্যমৰ সন্মুখত মুখ নুকুলিবলৈ তেওঁক ভাবুকি দিয়া হ'ল। আৰু তেওঁ যেতিয়া থানাৰ পৰা ওলাই আহিলে, তেতিয়া যিজন নিপেন কলিতা হোমগাৰ্ড, যিজন কনিষ্টেবল, যিজন সেই কনিষ্টেবলজনে মটৰচাইকেলেৰে তেওঁক খুন্দিওৱাৰ এটা অভিযোগ কৰিছে। গতিকে এই যি ঘটনা, আচলতে এই ঘটনাৰ পিছত দুৰ্নীতি নিবাৰক শাখাত এটা গোচৰ ৰুজু হৈছে, CID এটা গোচৰ ৰুজু হৈছে। গতিকে সকলোখিনি এই মুহূৰ্তত জলজল পটপট হৈ ওলাব। আচলতে যি মহিলাগৰাকীয়ে যিধৰণৰ অভিযোগ আনিছে, আৰক্ষীৰ দুজনকৈ আৰক্ষীৰ বিৰুদ্ধে, এজন ভাৰপ্ৰাপ্ত বিষয়া সাতগাঁও থানা মঞ্জিত বুঢ়াগোহাঁই, আনজন কনিষ্টেবল নিপেন কলিতাৰ বিৰুদ্ধে, গতিকে তাৰপিছত কেনেধৰণৰ কি ব্যৱস্থা লয় সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কিন্তু সকলোতকৈ ডাঙৰ কথাটো হ'ল যে মুখ্যমন্ত্ৰীগৰাকীয়ে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যেতিয়াই দায়িত্বভাৰ লৈছিলে, তেতিয়া আচলতে OCIC সকলৰ লগত খানাপাৰাত তেওঁলোকে কলাক্ষেত্ৰত তেওঁ বৈঠকত বহিছিলে। আৰু তেতিয়া তেওঁ বহুখিনি কথা কৈছিলে যে আপোনাৰ কাষত আচলতে এনেধৰণৰ যি বেয়া চলি থাকে, যিবোৰ যোৱাৰ পৰা আদি কৰি যিবোৰ কথা চলি থাকে, সেইবোৰ উৎখাত কৰাৰ ক্ষেত্ৰত বিশেষ ব্যৱস্থা ল'ব দিছিলে আৰক্ষীক। কিন্তু আৰক্ষীয়ে তাৰপিছতো কিন্তু কোনোধৰণৰ এনেধৰণৰ যিধৰণৰ কাণ্ড আচলতে পোহৰলৈ আহিছে, এটাৰ পিছত আনটো কাণ্ড, আৰক্ষীয়ে কেইটামান টকাৰ বাবে আচলতে নিজকে বিক্ৰী কৰি দিব পৰা খাকী পোছাকত পুনৰবাৰ আচলতে এনেধৰণৰ দাগ লগাইছে, যিজন মঞ্জিত বুঢ়াগোহাঁইৰ কথা কোৱা হৈছে বা যিজন কনিষ্টেবল নিপেন কলিতাৰ কথা কোৱা হৈছে। গতিকে এই মুহূৰ্তত আৰক্ষীয়ে কি মুখ্যমন্ত্ৰীৰ সমগ্ৰ বিষয়টোত আচলতে হস্তক্ষেপ কৰাৰ আচলতে তেওঁ আহ্বান জনাইছে মহিলাগৰাকীয়ে। গতিকে মহিলাগৰাকীয়ে এই আহ্বানৰ পিছত মুখ্যমন্ত্ৰীয়ে সমগ্ৰ বিষয়টোত কি ধৰণে লয় আৰু বা দুৰ্নীতি নিবাৰক শাখাত যিধৰণৰ গোচৰ ৰুজু হৈছে বা CID যিধৰণৰ গোচৰ ৰুজু হৈছে, তাৰপিছত কেনেধৰণৰ কি ব্যৱস্থা লয় এই পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। মস্মিকা, হয় বিনয়, এইখিনি মুহূৰ্তত আমি ধন্যবাদ জনাইছোঁ শেহতীয়া তথ্য আপুনি আমাক দিয়াৰ বাবে।